खादार दूसो कुरे कोराज का दौरते रिमी झिमी तुमी बारी खार सी थी झिकमी की तुमी खरोगी पाखी সকলো সন্তানেই বিচাৰে নিজৰ মাক দেউতাক একেলগে মিলি জুলি থকাটো, কিন্তু তহঁতৰ ভাগ্যত সেই সুখ নাই। কি আকিছা, কি আকিছা? ঋষি আৰু ৰাধাৰ সন্মুখত সম্পৰ্কটো শেষ হৈ যোৱাটোতো চাই থাকিব নোৱাৰো। যেতিয়া মই মোৰ গৰ্ভত থকা সন্তানটি হেৰুৱাইছিলোঁ, তেতিয়া ৰাধাই মোক সম্ভালিছিল, সাহস দিছিল, আৰু আমাৰ সুখৰ বাবে, এই ঘৰখনৰ সুখৰ বাবে তাই নিজৰ জীৱনৰ আটাইতকৈ ডাঙৰ ত্যাগটো কৰিছিল। নিজৰ সপোনক পাহৰি তনয়াক জন্ম দিছিল, আমি দুয়োজনে কেতিয়াও সন্তানৰ অভাৱ অনুভৱ নকৰোঁ। কিন্তু আজি আজি মই ৰাধাৰ বাবে একো কৰিব পৰা নাই। তোমালোকে কি এনেদৰে কন্দা কথা কৈ থাকিম বুলি ভাবিছা নেকি? তোমালোকে যদি নিজকেই সম্ভালিব নোৱাৰা, ঋষি আৰু ৰাধাক কেনেকৈ সম্ভালিবা? তুমি ঠিকেই কৈছা, সেয়া কন্দা কথা কৰি থকাৰ সময় নহয়। বহুত কান্দিলো, এতিয়া আৰু নাকান্দো। যেতিয়ালৈকে মই ঋষি আৰু ৰাধাৰ সম্পৰ্কটো আগৰ দৰে কৰিব নোৱাৰো, তেতিয়ালৈকে মই শান্তিৰে বহি নাথাকো। ৰবা, মই শান্তিয়ে বিচাৰি আহিছো। মানে মই হাৰ নামানো, মই চেষ্টা কৰি যাম। সেইটোকে কোৱা। চাওক, আমাৰ ঘৰখনৰ আটাইতকৈ ডাঙৰ শক্তিটো কি বাৰু? আমাৰ মৰমবোৰ। এই মৰমৰ শক্তিয়ে আমি ঋষি আৰু ৰাধাৰ সম্পৰ্কটো মজবুত কৰি তুলিব লাগিব। কিন্তু কেনেকৈ? আমাৰ ঘৰৰ আগৰ সেই হাঁহি ধেমালিৰ সময়বোৰ, সেই পৰিৱেশটো আকৌ ঘূৰাই আনিব লাগিব। আমি আকৌ হাঁহিব লাগিব। আমাৰ তনয়াজনীৰ কাৰণে আমি আকৌ হাঁহিব লাগিব। আমি দুখত থাকিলে মানে ছোৱালীজনী কষ্ট পাব। মাক দেউতাক খালৰ এইটো অৱস্থা দেখি তাইৰ অন্তৰাত্মাই কান্দিব। নাই নাই, আমি এনেকুৱা হ'বলৈ দিব নোৱাৰোঁ। আমি হাঁহিব লাগিব, আমি ফূৰ্তি কৰিব লাগিব। তোমালোকেও হাঁহা, হাঁহি দিয়া, অন্তত তনয়াজনীৰ কাৰণে হাঁহি দিয়া। তুমি মূৰৰ বিষটো অলপ আৰাম পাইছানে? হ'ব দিয়ক মা, আপুনি আৰু কিমান কষ্ট কৰিব? এয়া কিবা কষ্ট নেকি? চাওঁ, আৰু অলপ মোৰটো ভালকে মালিশ কৰি দিও বাহ খাওয়াকে বুয়াৰিকৰ মোৰ মালিশ কৰি আছে সোৱাসুন ৰাধা তুমি কিমান লাকি কেইজনী এনেকুৱা খাহু আছে যিয়ে বুয়াৰিকক ইমান মৰম কৰে ওমা মোৰ কিন্তু বহুত হিংখা লাগিছে দেই অ জেনিবা মই আজিলৈকে তোমাক মোৰ মালিশ কৰি দি পোৱাহে নাই আসল কথাটো কি জানে মা আজি কোয়ে দিউ দিওক কিনো মোৰ মায়ে আপোনাৰ ওপৰত ভীষণ জ্বলে কিয় মোৰ বিয়া দিয়াৰ পিছত হেনো মাৰ ঠাইখিনি আপুনিয়ে লৈ লৈছে পিছে কথাটো নহোৱা নহয় মোৰ মাতকৈ নহয় আপুনিয়ে মোৰ বেছি প্ৰিয় আজিলৈকে মোৰ মায়ে মোক এনেদৰে মোৰ মালিশ দি পোৱা নাই বাইদেৱে ঠিকেই কৈছে আপোনাৰ পৰা মই যিমান মৰম পাইছো মোৰ মাৰ পৰাই মই ইমান মৰম পোৱা নাই ওমা তেনে হলে আপোনাৰ জীৱন কিন্তু ধন্য হে যদি বুৱাৰীয়েকে শাহুয়েকৰ পৰা মাতকৈও বেছি মৰম পোৱা বুলি কৈছে এয়া ইতিহাসত বিৰল ঘটনা ঘটিছে আপোনাৰ নাম কিন্তু ইতিহাসত সোণালী আখৰত লিখা থাকিব মা আসলতে এয়া মোৰ ভাগ্য তোমালোকৰ দৰে দুজনী বুৱাৰী পাইছো যিয়ে মৰমৰ মূল্য দিব জানে আচ্ছা ৰবাচোন তাৰ মানে মায়ে হে অকল তোমাক মৰম কৰে মই মৰম নকৰো নাই নাই বাইদেউ আপুনিও বহুত মৰম কৰে অৱশ্যে আমি মৰম কৰিলেও তোমাৰ বাবে আটাইতকৈ গুৰুত্বপূৰ্ণ হৈছে ঋষিৰ মৰম তই ৰাধাতকৈ বয়সটো ডাঙৰ আৰু জীৱনৰ অভিজ্ঞতাও তাইতকৈ তোৰ বেছি গৰিকে বুজাৰ ক্ষমতাও কিয়নো তোমালোকে এনেদৰে আছা তোমালোকক এনেকে দেখিলে আমিও কষ্ট পাওঁ মই তেওঁক বেয়া নাপাওঁ তেওঁৰ প্ৰতি মোৰ মৰম সন্মান সকলো আগৰ দৰেই আছে Rishi, Radha took Congo to Ghana. Yet there will be man. The Radha could boil hot to Dangor. Our Zibonor Bicoto, tight could be sea. Goriga Buzar Kimoto, tight could be sea. Mazano Dihusil Tatur. কোনো ভুল নাই কিন্তু তই ৰাধাৰ সন্তুষ্টিৰ বাবে হলেও তই মিছাকৈ তোৰ ভুল আছিল বুলি মানি লও তেন্তে তোৰ সম্পৰ্কটো বাচি যাব ভাই কিয়নো তোমালোকে এনেদৰে আছা তোমালোকক এনেকে দেখিলে আমিও কষ্ট পাওঁ হ'ব দিয়া আৰু কিমাননো ধৰি থকা কথাবোৰ চাবলৈ গ'লে ঋষিয়েওতো জনা নাছিল যে এনে কিবা এটা হ'ব বুলি মই কি কৰো মইও তো এগৰাকী মা নিজৰ মমতাৰ আগত দেখোন সকলো শূন্য হৈ পৰে যেতিয়া সেই দিনটোৰ কথা মনত পৰে এটা কথাই মোক আমনি কৰে যদি হেদিনা তেও থাকিলে হয় মোৰ ছোৱালীজনী পাছিল হয় মই কৈছো যে নাযাবা তাই গা ভাল নহয় তনয়াই কৈছিল দেউতা নাযাবা তার পাছতো গুচি গল हे दुख মই পাহৰিব পৰা নাই মোক আপোনালোকে বেয়া নাপাব প্লিজ মই তেও বেয়া নাপাওঁ তেওঁৰ প্ৰতি মোৰ মৰম সন্মান সকলো আগৰ দৰে আছে কিন্তু ভুলটো তেও কৰিছে Hey, Puller Babe, my dear, come back or it's born one. Egoraki potni, come back or it's born. Egoraki matri, get your come back or it's born one. সৰুৰে পৰাই ৰাধাই বহুত দুখ দেখিছে মাক দেউতাকৰ কাজিয়া সিহঁতৰ সেপাৰেচনৰ দুখ কেতিয়াবা কেতিয়াবা সম্পৰ্ক ৰক্ষাৰ স্বাৰ্থত আমি নিজস্বতাটোক ত্যাগ কৰিব লগা হয় ৰাধাই তোৰ প্ৰেমত পৰাৰ কাৰণটো কি আছিল জানো তোৰ মৰমবোৰ ৰাধা বৰ মৰম আকলুৱা ছোৱালীও তাই মাথো তোৰ মৰমবোৰ বিচাৰে সেইভাবে কৈছো যা তাইৰ ওচৰলৈ মৰমত ক যে তোৰ ভুল হৈ গ'ল अरे भाई क्षमा करिबो तो ताइटुक मरम मोर बहुत আছে দাদা কিন্তু মই ক্ষমা খুজি বনোৱাৰো যদি মই তাই কৈ দিও সেদিনা মই যাব না লাগিছিল তেনে হলে দেখুন মই এটো স্বীকাৰ কৰি লওয়া হ'ব তনয়াৰ মৃত্যুৰ কাৰণ মই তই বুজিব কিয় বিচৰা নাই ভুল আমি আটাই কৰিছো তাইক প্ৰথম দিনাখন মই প্ৰথমতে যিজন ডক্টৰৰ ওচৰলে লৈ গৈছিল ভুল তেও আছিল স্বামী স্ত্ৰীৰ সম্পৰ্কটো জুই আৰু পানীৰ দৰে এজনে যেতিয়া জুই হৈ জ্বলিব আনজনে তেতিয়া পানী হৈ সেই জুই নুমাব জানিব লাগিব কব বিচাৰিছো মানি লব লাগে মই মোৰ সন্তানক হত্যা কৰিছো ঋষি মই জানি বুজি সিহঁতৰ ঘৰত অকলে এৰি থৈ গৈছিল জানি বুজি মোৰ ছোৱালীজনীক মৃত্যুৰ মুখত ঠেলিছিল নেকি তই বুজিব কিয় বিচৰা নাই ভুল আমি আটাই কৰিছো তাইক প্ৰথম দিনাখন মই প্ৰথমতে যিজন ডক্টৰৰ ওচৰলৈ লৈ গৈছিল ভুল তেও আছিল বেমাৰটো সিৰিয়াস বুলি তেওঁ মোক কোৱাই নাছিল এবাৰ বাদ দেৰিছি যি হৈ গ'ল সেইবোৰ পাহৰি যোৱাটোৱে আটাইৰে বাবে মংগল। মই মাথো সমাধানহে দিছো। ৰাধাৰ মনৰ সন্তুষ্টিৰ বাবে এবাৰ তই তাক ক্ষমা খোজ। তই সমাধান দিয়া নাই দাদা, তই মোক হত্যাকাৰী সজাব বিচাৰিছ ৰাধাৰ দৰে। কি কলে ঋষিয়ে? ৰাধাই কি কলে? নুবুজে, ঋষিও নুবুজে, বুঝাবই নোৱাৰি তাক। ইমান অকৰা এই ল'ৰাটো নহয়। স্বামী স্ত্ৰীৰ সম্পৰ্কটো জুই আৰু পানীৰ দৰে। এজনে যেতিয়া জুই হৈ জ্বলিব, আনজনে তেতিয়া পানী হৈ সেই জুই নুমাব জানিব লাগিব। কিন্তু দুয়োটা যেতিয়া একেলগতে জ্বলে, সিহঁতৰ সংসাৰখন জ্বলি ছাই হৈ যাব পাৰে। ঋষি আৰু ৰাধাৰ ক্ষেত্ৰতো মোৰ সেইটোৱে ভয় হৈছে। আৰে সম্পৰ্ক ৰক্ষাৰ ক্ষেত্ৰতো কোনোবা এটা তল পৰিব লাগিব। ইহঁত দুইটাই বৰ জেদি। তুমি অফিসলে কিয় যোৱা নাই? মন নাই। তুমি ক্লাসলে কিয় যোৱা নাই? মন নাই। खाना